Hello students, welcome to my channel. I wish you all are fine. I am also fine. আৰু তোমালোকক যোৱাটো ভিডিঅ'ত মই বাৰ্টকৰ বিষয়ে কৈছিলো, বাৰ্টকৰ সামাৰি দিছিলো হয়নে, ধুনীয়াকৈ বুজাই দিবলৈ চেষ্টা কৰিছিলো। আশা কৰিছো তোমালোক অলপ হলেও উপকৃত হৈছা। আজিৰ এই ক্লাছটোত এই ভিডিঅ'টোত মই কুৱেশ্যন আনসাৰবোৰ আলোচনা কৰিম। আৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কাৰণে আটাইবোৰ কুৱেশ্যন আনসাৰ ইম্পৰ্টেণ্ট নহয়, গতিকে যিকেইটা ইম্পৰ্টেণ্ট হয় এলঅ ৱাইজ, এলঅ মানে হ'ল লাৰ্ণিং আউটকাম ৱাইজ, যিখিনি তোমালোকে শিকিব লাগে সেইখিনিহে মই শিকুৱাম বা তোমালোকৰ লগত এতিয়া আলোচনা কৰিম। চ' নম্বৰ 1 এক্টিভিটিজটো চোৱা। ইয়াতে কৈছে লেটছ চি হাউ মাছ ইউ হেভ আণ্ডাৰষ্টুড। কি কৈছে চাও আহা আমি কিমান কবিতাটো বা পয়েমটো আমি পঢ়ি কিমান বুজিলো। Write the rhyming words from the poem for the ones given below. কৈছে যে rhyming words মানে rhyming words হল সেইবোৰ word যাৰ উচ্চাৰণৰ মিল থাকে, যেনে ফেন, মেন, সিং, ৰিং, তাৰপিছত বল, টল, এইবিলাক ৱৰ্ডক কি বুলি কোৱা হয় ৰাইমিং ৱৰ্ডছ। কৈছে যে পয়েমটোৰ পৰা তোমালোকে তলত দিয়া ৱৰ্ড কেইটা ৰাইমিং ৱৰ্ডছ বিচাৰি উলিওৱা। চ' ফাৰ্ষ্ট ৱৰ্ডটো আছে সিংক। চ' সিংকৰ কি আছে ভাবাচোন অলপ, পয়েমটোত সিংকৰ নিচিনা একেই উচ্চাৰণৰ মিল থকা কি ৱৰ্ড আছে? থিংক, হয়নে? তোমালোকে বুজিছা, থিংক, সিংক, থিংক। চ' তাৰ পিছত আছে ক্ৰ, সুইংছ, হানি। এই তিনিটা ৱৰ্ডৰো তোমালোকে পয়েমটো চাই ইয়াৰে সিমিলাৰ উচ্চাৰণ থকা ৱৰ্ড বিচাৰি উলিয়াই লিখিবা, ঠিক আছে? মানে ৰাইমিং ৱৰ্ডছ বিচাৰি উলিয়াই লিখিবা। 2 নম্বৰ, ৰাইট দ্য আনসাৰ অফ দ্য ফলোয়িং কুৱেশ্যনছ। ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যন আনসাৰ তোমালোকৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহয়, কাৰণ তোমালোকৰ কাৰণে আটাইতকৈ প্ৰয়োজন হ'ল, নেচেচাৰী হ'ল তোমালোকে কবিতাটো নিজে পঢ়িব পাৰিব লাগিব আৰু ছন্দ মিলাই গাব পাৰিব লাগিব আৰু নিজৰ মানে ভাৱ, নিজৰ আইডিয়া তোমালোকে প্ৰকাশ কৰিব পাৰিব লাগিব। হলেও মই কুৱেশ্যন আনসাৰ কেইটা আলোচনা কৰি দিছো। Which birds are talking in the poem? কবিতাটোত কোন দুটা চৰায়ে কোন দুটা বাৰ্ডে কথা পাতি থকা বুলি কৈছে। কবিতাটোত পয়েমটোত কোন দুটা বাৰ্ডে কথা পাতি আছিলে? ৰবিন আৰু জয়ে কবিতাটোত কি কথা পাতি আছে। ৰবিন and Joy are talking in the poem. Who are they talking about? Who are they talking about? They are talking about people. তেওঁলোকে কাৰ কথা পাতিছে? People, আমি people বোৰৰ কথা পাতিছে। They don't have feathers at all. Who are they here? They don't have feathers. তেওঁলোকৰ কি নাই? পাখি নাই। কাৰ পাখি নাই? কবিতাটোত কাৰ পাখি নাই বুলি কৈছে? আমি people বোৰৰ। গতিকে ইয়াতে সিহঁত বা মানে সিহঁত বা তেওঁলোক। চ' কবিতাটোত আমাৰ পয়েমটোত পয়েট বা কবিয়ে মানে আমি পিপলবোৰক, আমি মানুহবোৰক বুজাইছে। Birds eat beetles, they grow wings, they like sitting on wires and things. Who are they here? কি কৈছে? চৰায়ে কি খায়? বাৰ্ডছে পোক পৰুৱা খায়। They grow wings, তেওঁলোকৰ কি গজে? দেউকা গজে। They like sitting on wires and things, আৰু তেওঁলোকে ক'ত বহিবলৈ ভাল পায়? তাৰ আৰু মানে বস্তুবোৰৰ ওপৰত বহিবলৈ ভাল পায়। চ' ইয়াতে বুলি কাৰ কথা কৈছে? চৰাইবোৰ, বাৰ্ডবোৰৰ কথা কৈছে, নহয়নে? Why according to Robin and Joy are people funny? আমি কালি পঢ়িছিলো, আমি যোৱাটো ভিডিঅ'ত পঢ়িছিলো ন, ৰবিন আৰু জয়ে মানুহবোৰৰ কথা কৈ কৈ হাঁহিছে। সিহঁতে আমি পিপলবোৰক ফান্নি বুলি কৈছে। কিয় ফান্নি বুলি কৈছে? কাৰণ আমি বিটলছ নাখাওঁ। উই ডোণ্ট ইট বিটলছ। ইট মানে খোৱা ন, উই ডোণ্ট ইট বিটলছ। উই ডোণ্ট হেভ ফিডাৰ্ছ, আমাৰ পাখিও নাই। উই ডোণ্ট গ্ৰ' উইংছ, আমাৰ কি নাই? দেউকাও নাই। সেইকাৰণে
ৰবিন আৰু জয়ে কি বুলি কৈছে পিপল আৰ ফানি বুলি কৈছে আমি পিপলবোৰ ফানি জমনি বুলি কৈছে তোমালোকে এইটো কুৱেশ্যন আনসাৰ লিখিলে এনেকৈ লিখিবা According to Robin and Joy, people are funny because they don't eat beetles, they don't have feathers, and they don't grow wings. It is 3 number 2 swap. Read the statements and arrange them in sequence to make the summary of the poem. কি কৈছে তলৰ sentence মানে হল বাক্য আৰু word মানে হল শব্দ বহুবোৰ word বহুকেইটা word লগ লাগি এটা sentence হয় নহয়নে কৈছে যে তলৰ sentence কেইটা পঢ়া read কৰা আৰু কি হেগেটা এনেকৈ সজোৱা যাতে কি poemটোৰ summary poemটোৰ সাৰাংশ উলিয়াই আহে মানে poemটো যেনেকৈ এইটো লাইনৰ পিছত হেতু লাইন আছে বা এইখিনি কথাৰ পিছত এইখিনি কথা কৈছে তেনেকৈ এই sentence কেইটাও ধুনিয়াকৈ সজাব দিছে এইটোৰ পিছত হেতু So yate first say people don't eat beetles they don't have wings either The Robin and the Joy thought people were funny to be like that One day Robin and Joy were sitting and talking in the garden They were talking about people and that they don't have feathers So তোমালোকে গম পাইছা প্ৰথম লাইন কোনটো হ'ব প্ৰথম লাইনটো হ'ব যেতিয়া হিহতে বহি পেলাই গাৰ্ডেনত বহি পেলাই কথা পাতি আছিল সো ইয়াতে ফাৰ্স্ট লাইন হ'ব নাম্বাৰ C2 One day the Robin and the Joy were sitting and talking in the garden তাৰ পিছত সেকেন্ড লাইন কোনটো হ'ব জানিছাই সেকেন্ড লাইন হ'ব D2 They were talking about people and that they don't have feathers গাৰ্ডেনত বহি বহি তেওঁলোকে কি কৰিছিলে people বুৰৰ কথা পাতিছিলে আৰু কৈছিলে যে people বুৰৰ কি নাই পাখি নাই তাৰ পিছত 3 নম্বৰটো হ'ব A number people don't eat beetles they don't have wings either আৰু তাৰ পিছত তেওঁলোকে কিহৰ কথা পাতিছিলে যে মানুহবোৰে পোক পৰুৱা নাখায় আৰু তেওঁলোকৰ কি পাখিও নাই তাৰ পিছত লাষ্টৰটো কি হ'ব গম পালাই B নম্বৰটো হ'ব The Robin and the Joy thought people were funny to be like that বুজি পাইছা ন এতিয়া আমি 4 নম্বৰটো চাও আহা 4 নম্বৰটো আমাৰ কি কৈছে let's read the discussion মানে হল আমি সাধাৰণতে ক্লাছত যেটো কৰো ডিসকাশন আমি আলোচনা কৰো ন মই মোৰ খিনি কও মোৰ যিখিনি কবলগীয়া থাকে কও তাৰ পিছত তোমালোকেও কোৱা যেনে তেনেকৈ আমি টিচাৰ আৰু ষ্টুডেন্টৰ মাজত ডিসকাশন প্ৰায়ে হৈ থাকে হয়নে আমাৰ ঘৰতো ডিসকাশন হয় বিভিন্ন বিষয়ত ডিসকাশন মানে হল আলোচনা বিভিন্ন জনে নিজৰ মত প্ৰকাশ কৰাকে ডিসকাশন বুলি কয় সো কৈছে যে ইয়াতে এটা ডিসকাশন দিছে ডিসকাশনটো কাৰ মাজত অৰুণ আৰু বিনাৰ মাজত ডিসকাশনটো চলি আছে আৰু আমাক ৰিড কৰিব দিছে পঢ়িব দিছে ৰিড মানে পঢ়া হয়নে আমাক পঢ়িব দিছে সো লেটস ৰিড অৰুণ do you know Bina in ancient times birds used to carry letters Then the postman came. He used to go from door to door to deliver letters. Bina, yes, they used to take so much pain to give us our letters. But see how the days have changed. Arun, yes, it's true. Now we have so many modes of communications. Bina, yes, the computer is the most wonderful discovery of modern times. আৰু এবাৰ পঢ়ি দিছো তোমালোকে ভিডিওটো চাই মই পঢ়াখিনি শুনি তোমালোকে পঢ়িবলৈ যত্ন কৰিবা ঠিক আছে পঢ়াটো এইখিনি পঢ়াটো খুবেই দৰকাৰী তোমালোকৰ কাৰণে পঢ়িবৰ কাৰণে দিছে
সো এই ডিসকাশনটো তোমালোকে পঢ়িবা ঠিক আছে মই আৰু এবাৰ পঢ়ি দিছো অৰুণ do you know Bina in ancient times birds used to carry letters then the postman came he used to go from door to door to deliver letters Bina yes they used to take so much pain to give us our letters but see how the days have changed Arun yes it's true now we have so many modes of communication Bina yes the computer is the most wonderful discovery of modern times Arune koise do you know Bina Bina tumi jana ne in ancient time agor dinot ki hois ancient time mane puroni dinot birds used to carry letters চৰাইবোৰে কি কেৰি মানে কঢ়িয়াই নিয়া চৰাইবোৰৰ জৰিয়তে চিঠিৰ আদান প্ৰদান হৈছিল তোমালোকে এটি হিন্দী গান দেখিছা নহয় দেখিছা বা শুনিছা টিভিটো দেখিছা কবুতৰ যা যা তাতে যে কবুতৰ মানে কি পাৰ ন কবুতৰৰ পাৰৰ পাখিত কি কৰি দিয়ে চিঠি বান্ধি দিয়ে ঠিক তেনেকৈ আগৰ দিনত চৰাইবোৰৰ জৰিয়তে চিঠিৰ আদান প্ৰদান হৈছিল Then the postman come তাৰ পিছত আমাৰ ডাকঘৰৰ পোষ্টমেনবোৰ আহিলে আৰু তেওঁলোকে আমাৰ ঘৰে ঘৰে ডোৰ টু ডোৰ আমাৰ ঘৰে ঘৰে আহি পেলাই কি কৰিলে আমাৰ চিঠিবোৰ আমাৰ আপোনজনৰ পৰা অহা চিঠিবোৰ আমাক দিবলৈ ধৰিলে তাৰ পিছত কি বিনাই কৈছে yes they used to take so much pain to give us our letters আৰু পোষ্টমেনবোৰৰ এনেকৈ ঘৰে ঘৰে গৈ চিঠি বিলাবলৈ বৰ কষ্ট হৈছিল তেওঁলোকে বৰ কষ্ট কৰিছিল আমাক আমাৰ চিঠিবোৰ দিবলৈ but see how the days have changed কিন্তু চোৱা দিনবোৰ কেনেকৈ হলনি হৈ গল চেঞ্জ মানে হলনি হোৱা দিনবোৰ একদম হলনি হৈ গল Arun yes it's true এটো সঁচা true mane hossa now we have so many modes of communication etia amar ki communication mane jugajugor bibhinno madhyam ase Bina yes the computer is the most wonderful discovery of modern times aru binai koise je hossa computer amar computer tu আধুনিক দিনৰ আটাইতকৈ ওয়ান্ডাৰফুল ডিসকভাৰী তাৰ মানে আশ্চৰ্যজনক আৱিষ্কাৰ যোগাযোগৰ ক্ষেত্ৰত কম্পিউটাৰটো আজিৰ দিনৰ আটাইতকৈ ওয়ান্ডাৰফুল ডিসকভাৰী মানে আৱিষ্কাৰ আৰু ওয়ান্ডাৰফুল মানে হল আশ্চৰ্যজনক আৱিষ্কাৰ সো তোমালোকে ইয়াতে কিছুমান ওয়াৰ্ডৰ মিনিং জানিব লাগিব যেনে কমিউনিকেশন মানে হল যোগাযোগ এনশিয়েন্ট টাইমস মানে পুৰণি দিনত মডাৰ্ন টাইমস এতিয়া আধুনিক দিনত তাৰ পিছত ওয়ান্ডাৰফুল আশ্চৰ্যজনক আৰু ডিসকভাৰী মানে হল আৱিষ্কাৰ কৰা ডিসকভাৰী আৱিষ্কাৰ মনত থাকিব নহয় এইকেইটা ওয়াৰ্ড কমিউনিকেশন হল যোগাযোগ এনশিয়েন্ট টাইমস পুৰণি দিনত মডাৰ্ন টাইমস আধুনিক দিন আৰু ওয়ান্ডাৰফুল আশ্চৰ্যজনক ডিসকভাৰী মানে আৱিষ্কাৰ আশা কৰিছো তোমালোকে কিছু অলপ হলেও বুজিব পাৰিছা মোৰ ভিডিওটো সফল হ'ব বুলি আশা কৰিছো আৰু তোমালোকে এনেকুৱা ভিডিও আগলৈ চাই থাকিবলৈ মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিবা মোৰ ইউটিউবত মোৰ ভিডিওটো চাওতে ৰাইট সাইডে ৰেড কালাৰৰ ওয়াৰ্ড আৰু বাটন এটা পাবা তাতে গৈ ক্লিক কৰিলে মোৰ ভিডিওটো মোৰ চেনেলটো সাবস্ক্ৰাইব হৈ যাব ঠিক আছে আজিলৈ পিছে সামৰিছো আমি নেক্সট ভিডিওত আৰু বাকি থকা কোৱেশ্চনখিনি আলোচনা কৰিম আৰু মই আগলৈ চেষ্টা কৰিম তোমালোকক ভাল ভিডিও
প্ৰভাইড কৰিবলৈ। থেংক ইউ ফৰ ৱাচিং। বাই।